नमस्कार एनडी 24 साइ थकार बाबे आपना धन्यवाद मैं राजदीप बाइलुंग बरुआ आज जी विषय ऊपर आम पर्यवेक्षण लैसय तो केवल सीमाबद्ध हो थका ना समग्र देशजुरी यह विषयटक चर्चा चलिसे आसलते अंचल माथो जदे आम विषय कथा कौ अति शेहतियक चर्चा कि आज आपे सकुए गम पाए जे पपुलर फ्रंट अफ इंडिया बा पीएफआई जैक चमुक पीएफआई बुली कुआ है एटा इस्लामिक संगठन जीटो संगठनक आज निषिद्ध करा हुई केंद्रीय गृह मंत्रालय फालर परा जीटो निर्देशना आहिसे तात एक कथाखिनि स्पष्टकै उल्लेख करा हुई पुआरे परा प्रथम जेति आमी खबरटो दिसिलु तेतियाव आमी सेइ कथाखिनि आपनालोकर सम्मुखत दांगी धरिसिलु जे केन्द्र सरकारे पीएफआईक अवशेषत निषिद्ध करिले किन्तु कि एइ पीएफआई सेइ कथाखिनि इतिम्य बहुबार चर्चा विभिन्न माध्यम चर्चा और पी एफ आई एट कथा विश्वास कर इस्लाम धर्मवलम्बी लोकसर जिस समस्या आए समूह समस्या केवल समाधान पे विशेषक भारत यूनतम दबी और विभिन्न ठाईत विभिन्न धरण कम काज करके उल्लेख लगे धर्मान्ध जिस लोक आसे धर्मभीरु जिस लोक आसे मजद विशेष किसु बार्ता बियपाय किसु कथा बियपाय किसु आवेग किसु अनुभूति माजेरे सहमर्मिता आदाय करिबले सक्षम है सदस्य भर्ती करवा है एक कथा आपनालोकक आमी जनाब खुजिसु जे एकेबारे सरु सरु तृणमूल पर्यायर परा इधाप सीधापक अगुवाई गई राज्य पर्यायर कथा बतराबूर आलोचना करे और तार पाछत राष्ट्रीय पर्यायर जी समिति आछे तात गई कथा बतराबूर आलोचना है एतिया पी एफ आई एटा सपन देखिछिल जितु अभियोग उत्थापन करा हुइछे आरु तेउलुकर आमी उल्लेख करिब लागिब जे तेउलुकर जितु आसिल मिशन 2047 अर्थात देश स्वाधीन हुवार 100 बोसोरर जेतिया 100 बोसोर जेतिया पूर्ण हब बा सम्पूर्ण हब तेतिया तेउलुके इस्लामिक खिलाफत भारत प्रवर्तन करणर कथा बतराबूर मजद सतते आलोचना हुआ देखा जाए और एलोर अन्नतम मिशन आसिल अर्थात इस्लामिक खिलाफत बा इस्लामिक शासन व्यवस्था प्रवर्तन कारण अग्रसर सी दिशे अग्रसर उलेमा कथा इस्लामिक बुद्धिजीवी कथा मानव नुखोजे शुनब नुखोजे एने बहु कथा बतरा चर्चा से ये कथा आम कथा नह सतते आदर्श सन्दर्भ जिस इतिम्य पढ़िसे शुनिसे बुझिसे कै अह कथाबूरहे आम आपर सम्मुख दांगी धरीसूँ एतिया आपनालोके गम पाए जे ईडी आरु एनआईए ए अभियान चलाय आसिल पीएफआईर विरुद्धे अभियान चलाय आसिल आरु विभिन्न ठाईत ग्रेप्तार होइसिल प्रथम पर्यायत जी अभियान चलाइसिल 106 ग्रेप्तार होइसिल पीएफआईर सदस्य नेता तार पाछत 247 द्वितीय पर्यायत ग्रेप्तार होइसिल अहोमतु इजनर पाछत सिजन ग्रेप्तार होइसिल राज्यिक पर्यायर नेता ग्रेप्तार होइसिल आरु आजि तारिखत जेतिया केन्द्र सरकारे पीएफआई निषिद्ध घोषणा करिले तार पाछति पीएफआईर नेतृत्व पी एफ आई भंग घोषणा करथाखिओ तात्पर्यपूर्ण कितना कथब इमानते शेष हुआ ना आज आम मजद जी कईबागी अतिथि आसे कथाख कब पी एफ आईक निषिद्ध करो कि जरूरी सन्दर्भ आम कश्चय नब जिस विषयटर सहित जड़ित व्यक्ति आरक्षी प्रशासन लोक गृह मंत्रणालय दायित्व थका जिस लोक कह अपने कथब निश्चय बुझे गति के आम आमंत्रण जानसूँ आम मजद आज अनुषान उपस्थित आसे स्टुडिओत विशेषक एडिएफर हो विधायक डॉक्टर रफिकुल इस्लाम डांगरिया मैं स्वागत जानसूँ आम मजद आमसर साधारण सम्पादक इम्तियाज हुसैन उस्थित आसे मैं अपना स्वागत जानसूँ आम सहित पुनपटियको यह मुहूर्त संयुक्त हो ज्येष्ठ सांबादिक राजीव भट्टाचार्य डांगरिया राजीव भट्टाचार्य डांगरिया मैं अपना यह मुहूर्त स्वागत जानसूँ आम अनुषान मजल आम सहित पुनपटियको संयुक्त होकर विशेष शाखार ए डि जि पी हिरेन्नाथ डांगरिया हिरेन्नाथ डांगरिया अपना स्वागत जानसूँ आम मजद चंडीगढ़ पुनपटियको संयुक्त होगी राजनैतिक विश्लेषक डॉक्टर रोहित शेखर शर्मा रोहित जी आपका भी स्वागत है आम किसु समय पाछते बीजेपी हो विधायक दिगंत कलिता डांगरिया आम स्टुडिओर मजियत पाम तहत अहारे तहतर का जाम कि प्रथम प्रश्न तो मैं एगी शीर्ष विषय जीतु आसे मैं अपना खुदी हिरेन्नाथ डांगरिया जे भारत अन्न्य राज्यर पी एफ आईर शेहतिया गतिविधि किसु तत्पर होना जाए बुझा जाए शुना जाए
বিশেষভাৱে আমি উল্লেখ কৰিব লাগিব যে কা বিৰোধী আন্দোলনৰ সময়ছোৱাৰ পৰা গৰুখুটিৰ কাণ্ডলৈকে পি এফ আইৰ নাম সঘন উচ্চাৰিত হৈছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো আজি সেই প্ৰসংগ উল্লেখ কৰিছে। যে কি নহওক, মই আপোনাক সুধিব খুজিছোঁ যে আপোনালোকৰ ফালৰ পৰা যদি আইনগতভাৱে পি এফ আইক নিষিদ্ধ কৰাটো আজিৰ তাৰিখত কিমান জৰুৰী হৈ পৰিছিল? পি এফ আই নিষিদ্ধ কৰাটো বিশেষভাৱে জৰুৰী আছিলে, কাৰণ আপোনালোকে যদি মন কৰিছে যে বিগত কিছুদিন ধৰি পি এফ আইয়ে বিভিন্ন সমাজ সংস্কাৰমূলকেই হওক বা চৰকাৰৰ বিভিন্ন নীতিক বিৰোধিতা কৰাৰ কাৰণেই হওক, এইটোত এটা কমিউনেল অভাৰটন, এটা সাম্প্ৰদায়িক এটা ৰং খানি সকলোবোৰ কথাত তেওঁলোকে খুব ছাটলভাৱে, খুব মানে ধীৰে ধীৰে আগবাঢ়ি গৈছিলে, যাৰ দ্বাৰা সমাজত এটা মানে সাম্প্ৰদায়িক বা ধৰ্মৰ ভিত্তিত এটা ভাঙোনৰ সৃষ্টি কৰিব বিচাৰিছিলে। আপোনালোকে জানে যে 2016 চনৰ পৰাই অসমত 16টা কেছ ৰেজিষ্টাৰ হৈ আছে তেওঁলোকৰ বিৰুদ্ধে। সেই কেছবিলাক কি, যে ধৰক 144 ধাৰা যদি দিছে সেইটো ভংগ কৰিছে, ক'ৰবাত তেওঁলোকে চৰকাৰী আঁচনি এটা বিৰোধিতা কৰিছে কিন্তু সেই আঁচনিটোক কৈছে যে সাম্প্ৰদায়িক ৰং খান্দিছে, যে বা ক'ৰবাত যদি কিবা এটা চৰকাৰী কামেই হৈছে সেইটো এটা সাম্প্ৰদায়িক ৰং খান্দি কমিউনিটিৰ মাজত, আৰু চৰকাৰী যিবিলাক অনুষ্ঠান আছে, উচ্চতম ন্যায়ালয়ে হওক, ভাৰতবৰ্ষৰ ন্যায়িক ব্যৱস্থাটোকে খুব বেয়া ধৰণে ক্ৰিটিচাইজ কৰিছে, আৰু মানুহৰ মাজত চৰকাৰী যি অনুষ্ঠান প্ৰতিষ্ঠান তাৰ প্ৰতি এক বিৰূপ ভাৱৰ সৃষ্টি কৰিবলৈ চেষ্টা চলাই আছে। তাৰ ফলত 2016 চনৰ পৰা অসমত 16টা কেছ ৰেজিষ্টাৰ হৈছিলে, তাৰে কেইবাটাও কেছ চাৰ্জশ্বিট কৰা হৈছে। তাৰপিছত যোৱা 21 তাৰিখে আমাৰ স্পেচিয়েল অপাৰেশ্যন ইউনিট স্পেচিয়েল ব্ৰাঞ্চত বিশেষ শাখাত তাত এটা কেছ ৰেজিষ্টাৰ কৰা হ'ল। তাতে 11জন পি এফ আইৰ নেতাক গ্ৰেপ্তাৰ কৰা হৈছিলে, তাৰে এজন আছিলে পশ্চিমবংগৰ, তেওঁ গৈ দিল্লীত লুকাই আছিলে, তাৰ পৰা তেখেতক গ্ৰেপ্তাৰ কৰি অনা হ'ল। আৰু তাৰপিছত যোৱা পৰহি দিনাখন আকৌ আপোনাৰ আৰু পৰহি ৰাতি আৰু কালি দিনটোত 8খন ডিষ্ট্ৰিক্টত 25জন নেতাকৰ্মী গ্ৰেপ্তাৰ কৰা হৈছে। তেওঁলোকৰ বিৰুদ্ধে বিভিন্ন অভিযোগ আছে। গতিকে এইখিনি যদি চোৱা যায় তেতিয়াহ'লে দেখা যায় যে তেওঁলোকে সাম্প্ৰদায়িক বিভেদতা, সাম্প্ৰদায়িক বিষ্ব মানুহৰ মাজত প্ৰচাৰ কৰা, চৰকাৰী একো একোটা অনুষ্ঠানক বিভিন্ন ধৰণে হেয় প্ৰতিপন্ন কৰা আৰু এই ধৰণৰ কামবিলাক কৰি আছে। গতিকে ইয়াৰ পৰিপ্ৰেক্ষিতত মই ভাবোঁ যে পি এফ আইক নিষিদ্ধ কৰাটো বিশেষ প্ৰয়োজন আছিলে আৰু এটা উপযোগী পদক্ষেপ হৈছে বুলি মই ভাবোঁ। ঠিক আছে, মই আকৌ আপোনাৰ কাষলৈ আহিম। মই অকণমান সময়ৰ কাৰণে ৰাজীৱ ভট্টাচাৰ্য ডাঙৰী আপোনাৰ কাষলৈ আহিব খুজিছোঁ। এগৰাকী জ্যেষ্ঠ সাংবাদিক হিচাপে আৰু বিশেষকৈ যদি মই কওঁ ইনচাৰ্জেঞ্চিৰ যদি ধৰণৰ এই ধৰণৰ কথা বতৰাবোৰ বা বাতৰিবোৰ আপুনি মই যদি উল্লেখ কৰোঁ, পৰেশ বৰুৱাৰ সাক্ষাৎকাৰ গ্ৰহণ কৰাৰ পৰা বিভিন্ন ক্ষেত্ৰত আপোনাৰ এটা সুনাম আছে, আপুনি এগৰাকী বলিষ্ঠ আৰু যুক্তিনিষ্ঠভাৱে কথা কোৱা মানুহ। মই আপোনাৰ কাষলৈ আহিছোঁ পি এফ আইক, যিটো প্ৰশ্ন মই তেখেতকো কৰিলোঁ হীৰেণ নাথ ডাঙৰীয়াকো, পি এফ আইক নিষিদ্ধ কৰাটো সময়ৰ দৰাচলতে আহ্বান আছিলনে বা যুক্তিসন্মত হৈছেনে, এই গোটেই কথাখিনি মই আপোনাৰ পৰা অকণমান জানিব খুজিছোঁ। চাব, আজি নিষিদ্ধ কৰাৰ আগলৈকে গোটেই ভাৰতবৰ্ষত খালি ঝাৰখণ্ডতহে নিষিদ্ধ হৈ আছিল পি এফ আই, তাৰ আগতে নিষিদ্ধ নাছিলে। এতিয়া যদি আজি NIA বা এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে য'ত বা অসম পুলিচে য'ত ৰেইড কৰিছে বিভিন্ন ৰাজ্যত, যদি আপুনি চায় চব ৰাজ্যতে পৰিস্থিতি বেলেগ বেলেগ, আৰু মই বেলেগ ৰাজ্যৰ পৰিস্থিতি যিহেতু নাজানো মই অসমৰ বিষয়ে কওঁ। অসমত আপুনি যদি পি এফ আইৰ, এইখিনি কথা মই আগতে কৈছোঁ, অসমৰ যদি পি এফ আইৰ আপুনি এক্টিভিটিজখিনি চায়, আজি ধৰক 7-8 বছৰ আগতে আৰম্ভ হোৱা সংগঠন এটা, 2019 আগতে এটা বেলেগ ধৰণৰ এক্টিভিটি আছিল। 2019 ডিচেম্বৰত যেতিয়া চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ সেই আইনখনৰ বিৰুদ্ধে যেতিয়া আন্দোলন হ'ল, তেতিয়া পি এফ আইয়ে যোগদান কৰিলে আৰু তেতিয়াৰ পৰা পি এফ আইৰ এক্টিভিটি অসমত বেলেগ ধৰণ হৈ গৈছিলে। আজি লাষ্ট 2019 পৰা 2022 মানে এইখিনি চোৱাত খুব উগ্ৰ হৈ পৰিছিলে পি এফ আই। 2019 আগতে আমি যিমানখিনি পঢ়িবলৈ পাইছোঁ, দেখিবলৈ পাইছোঁ, মই এবাৰ তেওঁলোকৰ বাক্সা ডিষ্ট্ৰিক্টত 17 ফেব্ৰুৱাৰী 2019 মোক মাতিছিলে, তাতে মই গৈছিলোঁ, তাতে মই
এই আমিনুল হকক মই ইন্টারভিউ কৰিছিলোঁ আৰু বিভিন্ন নেতাক লগ পাইছিলোঁ তেওঁলোকে মোক বহুত পঢ়িবলৈ দিছিল কিবা কিবি ফটো দেখুৱাইছিলে স্কুল খুলিছিলে আৰু কিছুমান স্কুল এডুকেশ্যন আৰু হেলথ এই দুটা বিষয়ৰ ওপৰত খুব মানুহক এই দুটা মেইন বিষয় আছিলে যে ভিতৰুৱা এলেকাত গৈ স্কুল খুলিছে এটা আলুপতি ৰাৱণৰ চৰত গৈ স্কুল খুলিছে মইও সেই এলেকা গৈ স্কুল চাই আহিছিলোঁ কিন্তু স্কুলখন নাছিলে উঠাই লৈ গৈছিল গৰাখহনীয়াৰ ভয়ত এই দুটা বিষয় খুব গুরুত্ব দিছিলে তেওঁলোকে 2019ৰ আগতে কিন্তু 2019ৰ পিছত খুব উগ্র হয়ে পৰিছিলে আন্দোলন কৰিছে মিটিং কৰিছে আৰু বিশেষকৈ কিছুমান ইস্যু যোনখন আপোনাৰ দুদিন তিনিদিন আগতে অসম পুলিশে যোনখন বিবৃতি দিছে তাতে গোটেই কথাখিনি উল্লেখ কৰিছে তেওঁলোকে কাৰ বিৰুদ্ধে আন্দোলন কৰিছে NRC বিৰুদ্ধে আন্দোলন কৰিছে আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে এটা কথা কৈছে যে গৰুকুটিত যিটো ঘটনা ঘটিছে বা বটদ্ৰৱাত যিটো পুলিচ থানা জ্বলাইছে তাতেও PFIৰ নামটো উল্লেখ কৰিছে এতিয়া এতিয়া আমি চাৰ্জশ্বীটখন দেখা পালে গম পাম চাৰ্জশ্বীটখনত কি দিয়ে তাতে PFI জড়িত আছিল নে নাই সেইটো কিন্তু মুখ্যমন্ত্ৰীয়ে কৈছে কিন্তু আৰু যদি আছিলে এইটো খুব ছিৰিয়াছ বিষয় যে মানুহক উচতাই পেলাই গভৰ্ণমেণ্টৰ প্ৰপাৰ্টিখিনি আক্ৰমণ কৰা এতিয়া চাৰ্জশ্বীটখনত বুজি পাম আৰু চাৰ্জশ্বীটখন কোৰ্টত দিব লাগিব কোৰ্টেও মানিব লাগিব যে হয় এইখিনি কথা সঁচা কথা এতিয়া কেনেকৈ কি কৰে চাৰ্জশ্বীটখন কি দিয়ে এইটো গভৰ্ণমেণ্ট আমি চাৰ্জশ্বীটখন চালেহে চাৰ্জশ্বীটখন দেখা নাপালে তেতিয়ালৈকে বহু কথা ক'ব নোৱাৰি PFIৰ কিন্তু মই এটা কথা স্পষ্ট কৰি দিছোঁ যে এই দুটা ফেজ আছে 2019 ডিচেম্বৰৰ আগত এটা ভূমিকা দেখা পোৱা যায় আৰু 2019 ডিচেম্বৰ পিছত এটা PFIৰ অসমত বেলেগ ধৰণৰ ভূমিকা উগ্ৰ ভূমিকা এটা দেখা পোৱা গৈছিল সেইকাৰণে বেন কৰা হ'ল সেইকাৰণে চৰকাৰে ভাবিলে যে যিহেতু উগ্ৰ হৈ গৈ আছিল আৰু তেওঁলোকৰ বেছটো কিন্তু বহলি গৈ আছিলে শক্তিশালী হৈ গৈ আছিলে সেইকাৰণে হয়তো গভৰ্ণমেণ্টে এনেকৈ ভাবিলে যে এনেকুৱা এটা কেইদিনমান পিছত পৰিস্থিতি হ'ব যে গোটেই সিহঁতৰ বেছ এৰিয়া হৈ যাব পাৰে মই এজন পুলিচৰ বিষয়াৰ লগত কথা পাতি আছিলোঁ তেওঁ কৈছে মোক যে এনেকুৱা এটা পৰিস্থিতি হ'ব পাৰে যে কেইদিনমান পিছত চৰকাৰী মানুহ আমোলা সোমাব নোৱাৰিব পুলিচৰ বিষয়া সোমাব নোৱাৰিব সেইটো এটা ভয় এটা হৈছিল চৰকাৰ মই অসমৰ কথা কৈছোঁ দে বেলেগ ৰাজ্যৰ কথা মই নাজানো ঠিক ঠিক আছে মই আকৌ আপোনাৰ কাষলৈ আহিম আপুনি স্পষ্টভাৱে কথাখিনি জনাইছে মই আমাৰ মাজত উপস্থিত থকা AIDF-ৰ বিধায়ক ডক্টৰ ৰফিকুল ইছলাম ডাঙৰীয়া মই আপোনাৰ কাষলৈ আহিছোঁ PFI নিষিদ্ধ কৰাৰ প্ৰসংগত আজি দিনৰ আপোনাৰ এটা ভাষ্য মই শুনিলোঁ যে আপুনি কৈছে যে NIA বা ED-য়ে অভিযান চলাই আছে আৰু ইয়াৰ চাৰ্জশ্বীট দাখিলৰ পৰা গোটেই ন্যায়িকভাৱে কথাখিনি আগবঢ়াৰ পাছত এটা সংগঠনৰ নিষিদ্ধকৰণ বা আন আন কথাবোৰ চাব লাগে মাজতে হৈছে কথাবোৰ মোৰ যদি ভুল হোৱা নাই কথাখিনি আপুনি ঠিক তেনেধৰণে কৈছে গতিকে এই PFI নিষিদ্ধকৰণক লৈ কিবা আপত্তি আছে নেকি ৰাজদীপ আজি যিহেতু অসম মিনিষ্ট্ৰীৰ পৰা আপোনাৰ নটিফিকেশ্যন জাৰি হৈ গৈছে সংগঠন যোৱাকালিলৈকে PFI আপুনি যি দৃষ্টিত চাইছিল বা PFIৰ পক্ষত আপুনি কথা কৈছিল বা নকৈছিল বেলেগ এটা আছিল হোম মিনিষ্ট্ৰীৰ নটিফিকেশ্যনৰ পিছৰ পৰিস্থিতিটো বেলেগ হৈ যায় বা হ'ব সেইখিনি কথা কিন্তু লগে লগে এই কথাখিনিও ক'ব লাগিব যে আপোনাৰ যোৱা কেইদিনৰ পৰা গোটেই ভাৰতবৰ্ষত কেইবাশ মানুহক গ্ৰেপ্তাৰ কৰিছে এতিয়া 200-250 কিজানি 300 ওচৰা ওচৰি হৈ গ'ল এনেকুৱা মানুহ বিভিন্ন ৰাজ্যৰ পৰা গ্ৰেপ্তাৰ কৰিছে 350 হ'ব এতিয়া আপোনাৰ এই মানুহখিনি যিসকল PFIৰ মেম্বাৰ্ছ বা এক্টিভ মেম্বাৰ বা পদবীধাৰী হ'ব সেইসকলক গ্ৰেপ্তাৰ কৰিছে আৰু NIA ইনভেষ্টিগেশ্যন কৰি আছে ED এখেতসকলৰ ইনভেষ্টিগেশ্যন কৰি আছে মই যিমান দূৰলৈকে জানো এতিয়ালৈকে হয়তো এখেতসকলৰ মেটাৰটো কোৰ্টত গৈ কোনো ধৰণৰ তেনেকুৱা ধৰণৰ এটা ফাইনেল ষ্টেজলৈকে পোৱা নাই ইনভেষ্টিগেশ্যন ষ্টেজত চলি আছে হঠাৎ আজি নটিফিকেশ্যন কিন্তু হোম মিনিষ্ট্ৰীৰ পৰা হৈ গ'ল তো হোম মিনিষ্ট্ৰীয়ে কিহৰ আধাৰত নটিফিকেশ্যন কৰিলে এই কথাখিনি জনালে স্পষ্ট কৰিলে ভাল হয় আমাৰ নাথ ডাঙৰীয়াই কৈছে হয়তো তেখেতে কিছুমান ৰিজন কৈছে হোম মিনিষ্ট্ৰীৰ ৰেফাৰেঞ্চত নহয় তেখেতে হোম ডিপাৰ্টমেণ্টৰ এজন উচ্চপদস্থ বিষয়া সেই হিচাপে তেখেতে যি ধৰণৰ কথাখিনি কৈছে হয়তো তেনেকুৱা কথা ভাবি চিন্তি হোম ডিপাৰ্টমেণ্টৰ পৰা আজি নটিফিকেশ্যন হৈছে কিন্তু নাথ ডাঙৰীয়াই যিখিনি কথা কৈছে যে আপোনাৰ PFIৰ তেখেতসকলৰ যিটো এক্টিভিটিজৰ কথা কৈছে এখেতে এক্টিভিটিজ এতিয়া যদি উগ্ৰ এজন মানুহ চৰকাৰৰ কাম কাজৰ বিৰোধিতা কৰিছে চৰকাৰৰ কাম কাজৰ বিৰোধিতা কোনে কৰা নাই আজি চৰকাৰৰ কাম কাজৰ বিৰোধিতা মমতা বেনাৰ্জীও কৰিছে কেজৰিৱালেও কৰিছে কংগ্ৰেছেও কৰিছে আমিও যদি ৰাইজৰ পক্ষত যদি চৰকাৰৰ কাম হোৱা নাই কৰিছে সমালোচনা চৰকাৰৰ কামৰ সমালোচনা কৰিছে চৰকাৰৰ সিদ্ধান্তৰ বিপক্ষে মাতমতাৰ গণতান্ত্ৰিকভাৱে মাতমতাৰ অধিকাৰ আছে গতিকে বিভিন্ন দল সংগঠনে মাতিছে আজি কাণ আন্দোলনত যদি আপুনি কয় অসমৰ ছাত্ৰ সন্থা আন্দোলনত আপোনাৰ গুৰুদায়িত্ব লৈ তেখেতসকলে লিড
ইউনিট লৈছে কৃষক মুক্তি আছে বিভিন্ন সংগঠনে কা আন্দোলন জপিয়াই পৰি থাকে তকলে কার বিরোধিতা কৰিছে যে কা হ'ব নালাগে বিদেশীৰ বজা অসমে লব নালাগে তাতে যদি পিএফআই এটা সংগঠন তেতিয়ালৈকে নিষিদ্ধ নাছিল আর পিএফআই তাতে জড়িত আছিল নাছিল মই এখিনি নাজানো হোম ডিপার্টমেন্টে ক্লিয়ার কৰিব পাৰিব এই তেখেতসকলৰ ম্যাটার ঠিক এনেকুৱা ধৰণৰ যিখিনি কথা হয়তো নাথ ডাঙৰে কৈছে তেনেকুৱা কথাৰ আধাৰত যদি নিষিদ্ধ কৰিছে ঠিকে আছে এইখিনি কোর্টত হয়তো তেখেতসকলে দিব কোর্টে এনআই ইনভেস্টিগেশন কৰি আছে ইডি ইনভেস্টিগেশন চলাই আছে ইনভেস্টিগেশনখিনি হৈ প্রুফ হলে রাষ্ট্রের বিরুদ্ধে যদি কোনো ব্যক্তি কাম করে পিএফআই কিয় মই যদি রাষ্ট্রের বিরুদ্ধে কাম করো কঠোরতকৈ কঠোরতম শাস্তি বা ব্যবস্থা হব লাগিব আমার রাষ্ট্রখনের বিরুদ্ধে কোনো ইন্ডিভিজুয়াল হোক বা কালেকটিভলি কোনো ব্যক্তি হোক কোনো সংগঠন হোক কোনো দল হোক পিএফআই হোক বা অন্য কোনো দল হোক আজি ভারতত আমি লক্ষ্য করছো যেটো তেখেতসকলে কৈছে যে শান্তি সম্প্রীতি বিনষ্ট করার কারণে চেষ্টা করেছে হয় আরো কিছু দল সংগঠন আপনাদের দেখিছে বিশ্ব হিন্দু পরিষদকে আদি করে ধর্ম সংঘত পাতি মুসলমানের বিরুদ্ধে যেনেকুয়া ধরনের কথা বার্তা কৈছে দুই এজন গ্রেপ্তার হয়ে দুই চারিদিন পিছত আকো এড়িও দিছে সেই সকলক তেনেকুয়া ধরনের ঘটনাও ঘটিছে তেনেকুয়া ধরনের সংগঠন যদি আছে রাষ্ট্রের কারণে যদি থ্রেট হয় শান্তি সম্প্রীতি বিনষ্ট করার কারণে যদি থ্রেট হয় সেটু পিএফআই হোক বা অন্য কোনো সংগঠন হোক তার বিরুদ্ধে এনেকুয়া ব্যান লাগিলে কোনো ধরনের আপত্তি নাই তাত মানে কঠোরতকৈ কঠোরতম শাস্তি ব্যবস্থাপনা আমার সংবিধানত আছে সেইটো তো আমার কোনো ধরনের আপত্তি নাই জাস্ট মই ভাবি এটা ইনভেস্টিগেশন স্টেজ চলি আছে গতি জলদি ইনভেস্টিগেশন হয়ে গেলে ভাল হয় কথাবোৰ স্পষ্ট হব দেখি নহওক মই আকৌ আপোনাৰ কাষলৈ আহিম মই আমাৰ মাজত আহি উপস্থিত হোৱা দিগন্ত কলিতা ডাঙৰী আপোনাক স্বাগতম জনাইছোঁ মই অকণমান সময়ৰ কাৰণে ইমতিয়াজৰ কাষলৈ আহিব খুজিছোঁ তাৰ পাছতে মই দিগন্ত কলিতা ডাঙৰীৰ কাষলৈ যাম তেখেত শাসক পক্ষৰ প্ৰতিনিধি যিহেতু ইমতিয়াজ আপোনালোকে কেনেধৰণে ভাবে কথাবোৰ চাওক পি এফ আই যোনটো সংগঠন আৰম্ভণিৰ পৰা আমি তেওঁলোকৰ যোনবোৰ গতিবিধিৰ বিষয়ে আমি পেপাৰে পত্ৰই যি পঢ়োঁ তেওঁক আগৰ পৰাই হয়তো ইণ্টেলিজেন্স এজেঞ্চিবোৰৰ ৰেডাৰত আছিল কাৰণ বহুতে সন্দেহ কৰিছিল চিমি বেন হোৱাৰ পাছত যিসকল লোক আছে তেওঁলোকে আকৌ নতুনকৈ পি এফ আইটো গঠন কৰিছে মানে পি এফ আই চিমিৰ নিউ ভাৰ্চন বুলি সন্দেহ কৰিছিল কিন্তু অসমত আমি পি এফ আই তেনেকুৱা দেখা পোৱা নাছিল যদিও আজি আমি সামাজিক সংগঠন এটা ছাত্ৰ সংগঠন এটাৰ লগত জড়িত আছোঁ আমি প্ৰায় সংগঠন লাগিলে আমাৰ লগত আইডিঅলজিকেলি লগ মিলে বা নিমিলে যি ধৰ্ম বা যি জাতিৰ লগতে জড়িত হৈয়ে কাম নকৰে কিয় তেওঁলোকৰ লগত আমাৰ এটা আদান প্ৰদান থাকে চিনাকি হওঁ কিন্তু আচৰিতজনক কথা আজিলৈকে মই ব্যক্তিগতভাৱে পি এফ আই এজনো সদস্য ব্যক্তিগতভাৱে ওচৰে পাজৰে পাই বা আলোচনা কৰিবলৈ পোৱা নাই অকল 2019 চনত কা আন্দোলনৰ সময়ত এজন দুজন এৰেষ্ট হোৱা কথা শুনিছোঁ আৰু তেওঁলোকৰ ঘৰ ক'ৰবাত ক'ৰবাত বুলি শুনিছোঁ কিন্তু আজিৰ তাৰিখলৈকে মই ব্যক্তিগত হিচাপে পোৱা নাই চ' পি এফ আই ইমান সোনকালে যে অসমত তেওঁলোকে চাইলেণ্টলি শিপা মেলিছে আৰু য'ত ত'ত তেওঁলোকৰ যে সংগঠিত হৈছে এই কথাটো আজি গম পাই মই অলপমান হ'লেও আচৰিত হৈছোঁ এতিয়া চাওক গুৱাহাটীত তেওঁলোকৰ কাৰ্যালয় আছিল হাতীগাঁৱত কাৰ্যালয়ও তেওঁলোকে কৰিছিল এতিয়া কথা হ'ল যে যদি কিবা এটা দল সংগঠন যিয়েই নহওক যদি তেওঁলোকে ৰাষ্ট্ৰৰ বিৰুদ্ধে তেওঁলোকে কিছু কাৰ্যত তেওঁলোকে লিপ্ত হৈছে তেতিয়াহ'লে তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম শাস্তি হোৱাটো আমিও বিচাৰোঁ কিন্তু একে হিচাপত আমি আকৌ মই যি হিচাপে আমাৰ ডাঙৰীয়াই ৰফিকুল ডাঙৰীয়াই ক'লে বিধায়ক ৰফিকুল ডাঙৰীয়াই যে এইবোৰৰ ষ্টেণ্ডাৰ্ডটো একেই হ'ব লাগে আজি তেওঁলোকে যিধৰণে ক'লে যে ধৰ্ম সংসদত যিধৰণে মুছলমানৰ ওপৰত জেনচাইডৰ আহ্বান দিয়া হ'ল ইয়াতে নৰসিংহৰ নিচিনা ব্যক্তিক এৰেষ্ট কৰি বা ধৰি কাৰণে দুই তিনিদিনৰ ভিতৰত এৰি দিয়া হ'ল আজি দুদিনমান আগত আপুনি চাওক ধুবুৰীত ইণ্ডিয়ান আৰ্মীৰ স্থান তেওঁলোকে লৈ লৈছে তেওঁলোকে বন্দুকৰ ট্ৰেইনিং দি আছিল কিবা দল ইণ্টাৰনেশ্যনেল নাজানো আৰু তেওঁলোকে বোলে প্ৰটেক্ট কৰিব ইণ্ডো বাংলা বৰ্ডাৰটো এখন কান্ট্ৰিৰ ছভেৰিংটিৰ বাবে এইটো থ্ৰেট কোনোবাই যদি এটা পেৰেলেল আৰ্মি গঠন কৰিব বিচাৰে তে এইবিলাক কথাৰ ওপৰত চৰকাৰে কিয় মনে মনে থাকে তে কথা হ'ল আমি যিহেতু পি এফ আইৰ ওপৰত আজিৰ নহয় তেওঁলোকে আগৰ পৰাই তেওঁলোকে শিপাটো মেলি আহিছে অসমত যদি আমি গম পোৱা নাই দেশৰ বাহিৰত তেওঁলোকে কেম্পাছ ফ্ৰণ্ট অফ ইণ্ডিয়া হ'ল তেওঁলোকৰ ষ্টুডেণ্ট উইং হ'ল তেওঁলোকৰ ওমেন উইং হ'ল তেওঁলোকে এছ ডি পি আই নামৰ এটা পলিটিকেল উইঙো গঠন কৰিলে ইমান দূৰ শিপা মেলি দিয়াৰ পাছত আজি এটা আমি খবৰ পাইছোঁ যে তেওঁলোকক বেন কৰা হৈছে এটা নটিফিকেশ্যন উলিয়াই মই ভাবি মোৰ ব্যক্তিগত মত হয় যে তেওঁলোকক চাগে আগেয়ে যদি আমি তেওঁলোকক যদি ৰখাব পাৰিলোঁ হয়তো আজি ইমান দূৰ তেওঁলোকৰ পাখি মেলি নগ'ল হয় কিন্তু সমান্তৰালভাৱে মই এইখিনি কথাও ক'ম যে টেৰৰিজিমক একে চকুৰে চাব লাগে যি ধৰ্মাৱলম্বী লোকে নহওক যি জাতিৰ মানুহ নহওক কিয় ক'ৰবাত ইয়াতি নৰসিংহক এৰি দিয়া যাব ক'ৰবাত কোনোবাই ধুবুৰী বৰ্ডাৰত গৈ কাৰণে আৰ্মছ ট্ৰেইনিং দি থাকিব সিহঁতক এৰি দিয়া যাব আৰু সেইবোৰ সংগঠন আজিৰ তাৰিখত মুকলিভাৱে চলি আছে আৰু বিভিন্ন টক শ্ব'ত বা সামাজিকভাৱত এনেধৰণৰ সাংঘাতিক কথা কৈ আছে সাংঘাতিক বক্তব্য দি আছে যোৱাকালি মই এখন টক শ্ব'ত আছোঁ এনেকুৱা ধৰণৰ এটা বক্তব্য দিলে পিছত আজি আহি স্পষ্টীকৰণ দিছে মানে মই সেই বক্তব্যটো ক'ব
ক'ব বিচাৰে কাৰণ মই সেই কথাটো বিয়পাব বিচাৰ নাই আজি তেওঁ স্পষ্টীকৰণ দিছে এনে ধৰণৰ ব্যক্তিয়ে যদি অসমীয়া সমাজখন বা ভাৰতীয় সমাজখন জাতিৰ নামত ধৰ্মৰ নামত বিভাজন কৰি ইয়াত বিশৃংখলা সৃষ্টি কৰিব বিচাৰিছে তেনে প্ৰত্যেকজন লোক লাগে পি এফ আই নহয় আন কোনোবাই কিয় নহওক তেওঁলোকৰ ওপৰত প্ৰশাসন ব্যৱস্থা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ ঠিক আছে মই দিগন্ত কলিতা ডাঙৰী আমাৰ মাজত যিহেতু আছে মই আপোনাৰ কাষলৈ আহিব খুজিছোঁ কথাবোৰ ইতিমধ্যেই আপুনি অহাৰ পূৰ্বেই হিৰেণনাথ ডাঙৰীয়াই কৈছে ৰাজীৱ ভট্টাচাৰ্যই কৈছে পি এফ আইক নিষিদ্ধ কৰাটো কিয় জৰুৰী আছিল পাঁচ বছৰৰ কাৰণে নিষিদ্ধ হৈছে আৰু তেওঁলোকৰ সহযোগী সংগঠনসমূহক নিষিদ্ধ কৰা হৈছে ভাৰতীয় জনতা পাৰ্টীৰ বা এন ডি এ চৰকাৰে এই কামটো যিহেতু কেন্দ্ৰত থকা অৱস্থাতেই কৰিছে গতিকে ইয়াত ৰাজনৈতিক আন কিবা উদ্দেশ্য আছিল নে দেশৰ স্বাভাৱিকতেই সাৰ্বভৌমত্ব আৰু অখণ্ডতাৰ প্ৰতি ভাবুকি আহিছিল চাওক প্ৰথমে আমি ভাৰতৰ প্ৰধানমন্ত্ৰী আমাৰ মোদী ডাঙৰীয়াক আৰু আমাৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক আৰু লগতে অসমৰ মুখ্যমন্ত্ৰীৰ বিভিন্ন তৎপৰতা বা বহুতকেইখন ৰাজ্যৰ ৰিকমেণ্ডেশ্যনত বিশেষকৈ ইউ পি গুজৰাট আৰু অন্য ৰাজ্যৰ ৰিকমেণ্ডেশ্যনত আজি পি এফ আই বেন হৈছে আমি এইটো উষ্ম আদৰণি জনাইছোঁ মই আগৰ কথাখিনি গম পোৱা নাই মই দুজন বক্তৰ এটা এটা অংশ মই শুনিছোঁ মই দুইজন বক্তাকে মোৰ শ্ৰদ্ধাৰ মই তেখেতসকলক এটা কথা কৈছোঁ যেতিয়াই এনেকুৱা ধৰণৰ পি এফ আই বেণ্ডৰ কথা আহে বা এনেকুৱা ইছলামিক কিছুমান স্পেচিফিক বেণ্ডৰ কথা আহে তেতিয়া তেওঁলোকে চিধাই আমাৰ আমালৈ আঙুলি টোৱায় এই কথাটো হ'ব নালাগে আজি পি এফ আই বেন কৰা সিদ্ধান্তটো ইণ্টেলিজেঞ্চে বা ভাৰতীয় গণতন্ত্ৰত যি আমাৰ কেন্দ্ৰীয় নেতৃত্ব আছে বা কেন্দ্ৰীয় চৰকাৰে বহুত চিন্তা চালি জাৰি চাই কৰিছে আজি মই পলিটিকেলাইজ কৰিব বিচৰা নাই মই হিন্দু মুছলমান কৰিব বিচৰা নাই কালি ৰঞ্জন দৈমাৰীৰো এটা আপোনালোকে ৰায়দান পাইছে কথা হ'ল কি যোনেই দলত যি যি ব্যক্তিয়েই নহওক যি দলৰ দ্বাৰাই যি জাতিৰ দ্বাৰাই তেওঁ নহওক যদি তেওঁ দেশৰ বিৰুদ্ধে কাম কৰে সন্ত্ৰাসবাদীৰ যদি তেওঁলোকে উচতাই দিয়ে আমি তেওঁলোকক কেতিয়াও ক্ষমা কৰিব নালাগে এজন ভাৰতীয় হিচাপে দ্বিতীয় কথা আজি মই ইমতিয়াজ ডাঙৰে স্পেচিফিক ক'ব লাগে যে কোন এনেকুৱা ট্ৰেইনিং গ্ৰুপ আছে যাক আৰ্মছ ট্ৰেইনিং হেৰিত দিয়া হৈছে বৰ্ডাৰত দিয়া আছে এইবিলাক স্পেচিফিক কৰিব লাগে কাৰণ কিয় এই মঞ্চৰ পৰা বহুত মানুহে টিভি চাই আছে আৰু আমি এই গোটেই বিষয়টোত আগৰ পৰাই আমি আপোনালোকক কৈ আছিলোঁ যে আমি এজন বিধায়ক আজি ৰফিকুল ইছলাম ডাঙৰীয়া বিধায়ক তেওঁ ভাৰতীয় সংবিধান মানে আমিও ভাৰতীয় সংবিধান মানো যদি মই ভাৰতীয় সংবিধান মানি চলোঁ বা মই যদি এজন বিধায়ক হয় মই কেতিয়াও এনেকুৱা ধৰণৰ কাৰোবাৰ পক্ষ লোৱাটো আমি কেতিয়াও নিবিচাৰোঁ মই কোনো ব্যক্তিগত কোৱা নাই গম পাইছোঁ মই যিখিনি তেখেতৰ কথা শুনিছোঁ আৰু মই এই কথাখিনিয়ে কি হ'ব যে আকৌ কাৰোবাক উচতাই দিয়াৰ দৰে এটা পৰিৱেশ হ'ব আজি কোনোবা কোনোবাই কৈ আছে যে পি এফ আইৰ ইয়াত আমি এনেকুৱা শুনা নাছিলোঁ কিন্তু আজি কিছুদিনৰ পৰা এইবিলাক লৈ বহুত কথা হৈছে মাদ্ৰাছাত জেহাদী লৈ এতিয়া জেহাদী বুলি কোৱাৰ লগে লগে তেখেতসকলে ভাবিব যে অকল মুছলমানকে টাৰ্গেট কৰিছে এনেকুৱা নহয় আৰু এনেকুৱা ধৰণৰ ব্যৱস্থাটো বিশেষকৈ আনচাৰুল বাংলা টীমেই হওক বা জেহাদীৰ লগত লিংক থকা আনকি আমি আই এছ আই এছৰো ফটো ক'ৰবাত ক'ৰবাত পাইছোঁ আজি গোটেইবিলাক চাই ভাৰতবৰ্ষত কেন্দ্ৰীয় মন্ত্ৰালয়ে এটা সঠিক সিদ্ধান্ত লৈছে সেইটোক আমি উষ্ম আদৰণি জনাব লাগে আৰু ইয়াত কোনো পলিটিকেলাইজ কৰিব নালাগে হিন্দু মুছলমান কৰিব নালাগে সেইটো আমি বিচৰা নাই ঠিক আছে মই আকৌ আপোনাৰ কাষলৈ আহিম বাকীসকলৰ কাষলৈ যাম আমাৰ সৈতে চণ্ডীগড়ৰ পৰা যিহেতু ডক্টৰ ৰোহিত শেখৰ শৰ্মা সংযুক্ত হৈ আছে ৰোহিতজী স্বাগত হে আপকা বহুত দিনৰ বাদ ইয়ে পেহলি জো সৱাল হে আপছে জো জাননা চাহেংগে খাস কৰকে পি এফ আই পৰ পাবন্দী ই ৰাজনীতি হে কি বাকেহি দেশ কি সুৰক্ষা মে अभी सवाल पैदा हो गए थे पीएफआई पे रा जो पाबंदी है वो किसी भी और ऐसी संस्था पे भी पास्ट में लगती रही है जिसने भी एंटी नेशनल गतिविधियां की है इररिस्पेक्टिव ऑफ के किसकी सरकार रही हो कांग्रेस की सरकार में भी बहुत से ऐसे इंस्टीट्यूट से ऐसे इंडिविजुअल से जिनके ऊपर पाबंदी लगी ऐसे ही सिमिलरली पीएफआई पे अब पाबंदी लगी है जब इनके ईडी ने और एनआईए ने ऐसे जो है देश के जो हित में नहीं है ऐसे काम उजागर किए हैं तो इसलिए पाबंदी बिल्कुल भी राजनीतिकरण का कोई इसमें काम नहीं है पाबंदी बिल्कुल जायज है और इसमें बिल्कुल भी कोई शक नहीं है कि जो इन्वेस्टिगेशन से सामने आ रही है बात के बहुत सारे एंटी नेशनल
ट्रेनिंग कैंप्स, बहुत सारी एक्टिविटीज, बहुत सारी फॉरेन फंडिंग्स, बहुत सारे डोमेस्टिक यानी विद इन द कंट्री ऐसी एक्टिविटीज में संस्था मतलब इंस्टीट्यूशनल लेवल पे एक काम चल रहा था और वो पीएफआई कर रही थी और पीएफआई के शुभचिंतक कर रहे थे। वाकई जरूरी था अभी ना, बिल्कुल जायज है, क्योंकि ये अभियान खास करके हम बता सकते हैं कि 16 स्टेट में, 16 राज्यों में ये अभियान चल रहा था इन दिनों में। ईडी हो, एनआईए हो, उनका जोरदार यहाँ पे कार्रवाई चल रहा था। तो उसी दौरान जैसे कि असम से भी एक आध पॉलिटिशियन ने, राजनीतिक ने जैसे कि बोले हैं कि ये जो अभियान है जो उनके खिलाफ चल रहे थे अभी, थोड़ा कम से कम इसका एक रिपोर्ट आना चाहिए था, एक फाइनल रिपोर्ट आना चाहिए था, उससे पहले ये हो गया, तो कहीं ना कहीं इसमें शक की गुंजाइश है। हाँ जी, नहीं बिल्कुल नहीं, क्योंकि रिपोर्ट जब तक के, जैसे जो नॉर्मल आईपीसी फंक्शन करती है,